Hello everyone and welcome back to Legal Cluster. Every Monday to Friday, Ratipua Sota Bazad Ahe Law of Torso class, Ratipua Dosta Bazad Ahe General Knowledge class, Duporia Duta Bazad Ahe English class, Aru Godhuli Sota Bazad Ahe IPC class. I hope যে আপোনালোকে সদায় ৰেগুলাৰলি ক্লাছখিনি চাই গৈ আছে আৰু নোটছ লগতে প্ৰিপেয়াৰ কৰিছে। আজিৰ ইংলিছৰ এই ক্লাছটোত আমি পঢ়িম কিছুমান প্লুৰেল ফৰ্ম, কিছুমান ফৰেন ৱৰ্ডৰ প্লুৰেল ফৰ্ম। নৰ্মালি প্লুৰেল ফৰ্মখিনি আপোনালোকে জানে এছ ই এছ কোড লগাব লাগে নালাগে, কিন্তু তাৰ মাজতে কিছুমান এনেকুৱা শব্দ থাকে য'ত আমি এছ ই এছ নলগাওঁ বা শব্দটো কমপ্লিট হেৰিটোৱে চেঞ্জ হৈ যায়, এলফাবেটছে চেঞ্জ হৈ যায়, তাৰ স্পেলিংটোৱে চেঞ্জ হৈ যায়, ৰাইট? চ' তেনেকুৱা কিছুমান শব্দৰ আজি আপোনালোকক মই কেইটামান তেনেকুৱা এক্সাম্পল দিম, আপোনালোকে লিখি ৰাখিব। আৰু লগতে সেম ওয়ার্ড উইথ ডিফারেন্ট মিনিং তেনেকুৱা মই 15টা মান দিম, আপোনালোকে হেকিটাও লিখি নোট কৰি ৰাখিব। গোটেই মাহটোৰ ইংলিছৰ ক্লাছ কৰাৰ পিছত যিখিনি 30 দিনীয়া এটা ক্লাছ, সেই 30 দিনৰ একেলগে আপোনালোকে যদি এক্সাম দিব বিচাৰে, মোক মক টেষ্ট দিব বিচাৰে, তেতিয়াহ'লে মোক তলত কমেন্ট কৰিব আৰু যদি দিব বিচাৰে হেতু কাৰণে এনৰোল কৰাব লাগিব। আজি ক্লাছটোলৈ আগবাঢ়ো সিঙ্গুলাৰ আৰু প্লুৰেল। ওকে, এফালে আছে সিঙ্গুলাৰ, এফালে আছে প্লুৰেল। নম্বৰ 1 শব্দটোৱে হৈছে এপেন্ডিক্স। এপেন্ডিক্স হয়নে? হেতু যেতিয়া প্লুৰেল হয় ন, তেতিয়া এপেন্ডিক্সেস হৈ নাথাকে, এপেন্ডিসেস হৈ যায়। ডি আই এক্স ই এছ নহয়, ডি আই সি ই এছ হৈ যায়। ওকে, নম্বৰ 2 হৈছে বেসিস, বি এ এস আই এস। যেতিয়া এটা শব্দ সিঙ্গুলাৰত থাকে হি বেসিস হৈ থাকে, হেতু যেতিয়া আমি প্লুৰেল কৰো বেসিস কৰো, বি এ এস ই এস, বেসিসটো হৈ যায় বেসিস। ওকে, নম্বৰ 3 ক্ৰাইটেৰিয়ান। ক্ৰাইটেৰিয়ান খুব এটা সিম্পল কথা। আমি কওঁ ন এইটো বস্তুৰ কাৰণে ক্ৰাইটেৰিয়া কি কি লাগে, এই জবটোৰ কাৰণে ক্ৰাইটেৰিয়া কি কি লাগে। ক্ৰাইটেৰিয়া হৈছে প্লুৰেল। যদি আপোনালোকে এনেকুৱা হয় যে ক্ৰাইটেৰিয়াছ কি কি লাগে, ক্ৰাইটেৰিয়াছ কিন্তু নহয়, ক্ৰাইটেৰিয়া শব্দটোৱে প্লুৰেল, গতিকে তাৰ সিঙ্গুলাৰ ফৰ্মটো হয় ক্ৰাইটেৰিয়ান। সো ক্ৰাইটেৰিয়ানৰ প্লুৰেল ফৰ্মটো ক্ৰাইটেৰিয়া, গতিকে কেতিয়াও ক্ৰাইটেৰিয়াছ নকব, সদায় ক্ৰাইটেৰিয়া। ওকে, নেক্সট হৈ গ'ল আৰু এটা শব্দ, হেতু হৈছে ডেটাম, ডি এ টি ইউ এম, ডেটাম। তাৰ যেটো প্লুৰেল ফৰ্ম হেতুৱে হৈছে ডেটা, ডি এ টি এ, ডেটা। যেতিয়া আমি কম্পিউটাৰৰ কিবা এটা ডেটা ধৰক ওলাইছো, আমি কি কৰো, এই ডেটাছখিনি মোক দি দিবি দেই, এই ডেটাছখিনি। ডেটাছ নহয়, ডেটা ইটসেলফ ইজ এ প্লুৰেল ৱৰ্ড, গতিকে ডেটাম সিঙ্গুলাৰ ৱৰ্ডটো ডেটাম, প্লুৰেল ৱৰ্ডটো ডেটা, গতিকে ডেটাটো কেতিয়াও ডেটাছ হ'ব নোৱাৰে। ওকে, নেক্সট হৈছে ইৰেটাম, ই ডাবল আৰ এ টি ইউ এম, ইৰেটাম। ইৰেটামটো সিঙ্গুলাৰ আৰু প্লুৰেল হৈছে ইৰেটা, ই ডাবল আৰ এ টি এ। নেক্সট শব্দটো হৈছে ফাংগাছ, এফ ইউ এন জি ইউ এছ, ফাংগাছ। হেতু হৈছে সিঙ্গুলাৰ আৰু ফাংগি হৈছে প্লুৰেল, এফ ইউ এন জি আই। নেক্সট আছে মেডিয়াম। মেডিয়ামটো সিঙ্গুলাৰ, এম ই ডি আই ইউ এম, মেডিয়াম সিঙ্গুলাৰ, আৰু প্লুৰেল হৈছে মেডিয়া, এম ই ডি আই এ, মিডিয়া। ওকে, নেক্সট হৈছে হাইপোথেসিস, এইচ ওয়াই পি অ টি এইচ ই এছ আই এছ, হাইপোথেসিস। এটো হৈছে সিঙ্গুলাৰ আৰু প্লুৰেল কি হ'ব, হাইপোথেসিসেস নেকি? নহয়, হাইপোথেসেস। এটো সিস আছিলে, সিঙ্গুলাৰ এছ আই এছ, প্লুৰেল হৈ গ'লে হেতু এছ ই এছ হ'ব। ওকে, হাইপোথেসেস, এছ ই এছ। ওকে, নেক্সট শব্দটো হৈ গ'ল নেবুলা। নেবুলা জানে, সাপোজ আমাৰ সানটো, সূৰ্যটো, তাৰ যেটো ভিতৰৰ কোৰটো তাতে আছে নেবুলা, ৰাইট? সো নেবুলা, এন ই বি ইউ এল এ, নেবুলা হৈছে সিঙ্গুলাৰ ফৰ্ম, আৰু নেবুলি, এন ই বি ইউ এল এ ই, নেবুলে। ওকে, নেবুলি হৈছে প্লুৰেল ফৰ্ম। নেক্সট হৈ গ'ল সিলেবাস। মেম এজিএছৰ সিলেবাসখন কি হয় বাৰু? আপোনালোকে যে সোধে, সিলেবাস হৈছে সিঙ্গুলাৰ ৱৰ্ড, এছ ৱাই ডাবল এল এ বি ইউ এছ, সিলেবাস হৈছে সিঙ্গুলাৰ ৱৰ্ড, ইয়াৰ প্লুৰেল ফৰ্মটো হৈছে সিলেবি, এছ ৱাই ডাবল এল এ বি আই। মেম গোটেই কেইটা সাবজেক্টৰে সিলেবিখন দিব, মেম এজিএছৰ সিলেবাসখন দিব, মেম গোটেই কেইটা সাবজেক্টৰে সিলেবিখন দিব। ওকে, নেক্সট আহি গ'ল এক্সিস, এ এক্স আই এছ, এক্সিস, এক্সিস। ওকে, এ এক্স ই এছ, এক্সিসটো হৈছে প্লুৰেল ফৰ্ম। নেক্সট আহি গ'ল কাৰিকুলাম, চি ইউ ডাবল আৰ আই চি ইউ এল ইউ এম, কাৰিকুলাম। কাৰিকুলামটোৰ যেটো প্লুৰেল হয় হেতু হৈছে কাৰিকুলা, চি ইউ ডাবল আৰ আই চি ইউ এল এ। ওকে,
নেক্সট আহি গ'ল ডিক্টাম DICTUM হেতু সিঙ্গুলার শব্দ তার প্লুরালটো হৈছে ডিক্টা DICTA নেক্সট আহি গ'ল ফর্মুলা এই ম্যাথছৰ ফর্মুলাখিনি দিবি ফর্মুলাখিনি একচুয়ালি ফর্মুলা নহয় ফর্মুলাখিনি দিবি ফর্মুলা হৈছে সিঙ্গুলার ওয়ার্ড FORMULA সিঙ্গুলার formulate FORMULATE plural okay next ahi gol genus GENUS singular plural hoise genera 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 okay next ahi gol index আমি এটো যদি ইনডেক্স পয়েন্ট অফ ভিউ পৰা চাও মই তো আগৰ ভিডিওত প্ৰায় কওঁ ইনডেক্স পয়েন্ট অফ ভিউ পৰা চাব লাগে ইনডেক্স পয়েন্ট অফ ভিউ পৰা আপোনালোকক যে মই এটা টটস পঢ়াই আছো IPC পঢ়াই আছো once it is completed তাৰ পিছতে মই আপোনালোকক ইনডেক্স দি আপোনালোকক বুজাম মই মানে এটাই ভিডিও থাকিব এটা ভিডিও 1 ঘন্টাৰ হ'ব টটস কমপ্লিট এটা ভিডিও 1 ঘন্টাৰ হ'ব 1 ঘন্টাটোত বাৰ IPC খতম নহয় 2-3 ঘন্টাৰ হ'ব IPC খালাস বুজিলে তেনেকে আমি ভিডিওস ক্ৰিয়েট কৰিম হেবিলাক একদম ৰেপিড ৰিভিজন হ'ব পটাপট আমি ৰিভিজন মাৰিম হেগিনা ৰিভিজনৰ বাবে এতিয়া তো মই বুজাই গৈছো নোটস দিছো কোৱেশ্চন দিছো হয়নে নহয় এতিয়া এনেকে পঢ়াৰ পিছত যেতিয়া আপোনালোকৰ পঢ়া কমপ্লিট হ'ব মোৰ পঢ়াই কমপ্লিট হ'ব তেতিয়া মই আপোনালোকক ৰিভিজন কৰাম পুৰা 1-2 ঘন্টাৰ ৰিভিজন ভালকৈ চাব আৰু তাৰ পৰাই কোৱেশ্চন আহিব নেক্সট হৈ গ'ল ইনডেক্সটোৰ প্লুৰাল হৈছে ইন্ডাইসেস INDICES next whole memorandumor plural hoise memoranda na lage da khatam koribo lagibo next hoise phenomenonor same plural hoise phenomena okay next hoise terminusor plural hoise termini TERMINI etia ami eneka kisuman words sam jenekoi ধৰক access ACCESS হয়নে আৰু EXCESS একেটাই শুনিবলে একেটাই কিন্তু তাৰ ধৰক যেটো স্পেলিং হয় হেতু অকনমান বেলেগ আৰু লগতে মিনিংটো বেলেগ so same words with different meaning আমি তেনেকুৱা কিছুমান words আমি এতিয়া distinctive words আমি শিকিম so 15 টা distinctive words দিছো মই আপোনালোকক আজি দিম এতিয়া হেগিটা আপোনালোকে নোট কৰি ৰব so তেনেকুৱা প্ৰথমটো শব্দই লৈছো ধৰক প্ৰে PRAY প্ৰে ভগৱানক প্ৰাৰ্থনা কৰা আৰু প্ৰে PREY প্ৰে মানে হৈছে শিকাৰ ওকে যেনেকে ধৰক লায়নৰ এটো শিকাৰ হয় তেনেকুৱা সো যেতিয়া এনেকুৱা ধৰণৰ কোৱেশ্চন আহে আপোনালোকক তেতিয়া আপোনালোকক হয়তো কেতিয়াবা খুদা মিনিংটো খুদিব কেতিয়াবা হয়তো মিনিং উইথ সেন্টেন্স দিব গতিকে সেন্টেন্সটো নিজে তেতিয়াহে বনাব পাৰিব যেতিয়া আপোনালোকে মিনিংটো জানিব হয় না নহয় গতিকে প্ৰে হৈছে meaning to PRAY hetur meaning hoise entreat ENTREAT okay puja kora jenagoi one who performs his duty praise to God jone duty nijor khoday kori jay teo bhagwanok prarthona kora jene hoy ba one we should pray to God every day okay next hoy gol pray PREY pray hetu mo kolue shikar it's a game actually okay so yar dharok lion is a beast of prey lion eta enukata jontu hoy ji shikarote thake at any time hoy na hoy next word to ami loisu rest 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 jitor meaning hoise huwa jene he is taking rest aru eta ase WREST rest jar meaning to hoise apunar mane snatch kora mane kahiona ekdom bokholia na mane bujise kahiona so the meaning to is snatch SNATCH hane hetu apnaloke likhiba pare freedom is not begged it is wrested from the unwilling hands freedom ketiao khuji magi lwa bostu na hoy kahiona bostu he hoy ji dibole issa nokore then hoy gol seize SEIZE etu seize mane hoise catch hold of dhori rokha seize the opportunity let you miss it forever lest you will miss it forever opportunity dhori rakha nohole ekebare herai jabo aru seize seize mane hoise ki stop kori dia hekhinde tak bondho kori dia okay so an Indian citizen ceases to be on he is accepting the citizenship of a foreign country seize apnake jikuno sentence simple sentence banabo pare okay next I go story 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 hetu story meaning to hoise tell TALE tell mane hadhu kotha aru dhorok story writing is an art hoy na hoy
আৰু story STOREY story হৈছে part of building যেনে আমি যে কওঁ দুমহলীয়া ঘৰ 2 story building হয়নে 3 মহলীয়া ঘৰ 3 story building হেতু story okay so I live in the 6th story of this building মই 6 নম্বৰ মহলটোতে এই বিল্ডিং টোৰ থাকো হয়নে নহয় নেক্সট লৈ আহিছো আপোনালোকৰ বাবে confident CONFIDANT confident এটোৱে হৈছে যাক সিক্ৰেট এটা আপুনি কৈছে আৰু মানে আপুনি ট্ৰাস্ট কৰিছে সেই সিক্ৰেটটোৰ ওপৰত যে তেওঁ কাকো নকয় হেতুৱে হৈছে এটো confident CONFIDANT ইয়াৰ মিনিংটো হৈছে one trusted with secret example হিচাপে Ramesh is my confident okay আৰু confident CONFIDENT থাকিলে হেতু কি বুজায় surety I am confident of my success হয় নহয় মই sure টা মানে যে মই success পাম হ'ব next আহি গল corpse CORPS corpse মানে হৈছে এটা ডিভিজন এটা ধৰক body of people মানে army corpse ধৰক branch department of an army okay so এটো organized body এটাই হক army ৰে হক কিবাৰ এটা যেটো আমি যেটো এটা ডিপাৰ্টমেন্ট বুজাম হেতু হৈছে corpse আৰু corpse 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 মানে হৈছে dead body মৰাহ Hindus cremate the corpse while Muslims bury it হিন্দুৱে cremate কৰে পুৰি দিয়ে আৰু মুসলিমে bury কৰে হেতু ধুনিয়া এটা সেন্টেন্স আপোনাকে লিখিব পাৰে নেক্সট হৈছে human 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 যেটো meaning to hoise relating to mankind হয় না man relating to man human মানে man people so human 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 etu hoise kind one should be human to the poor manuhe dukhiar proti manu kind hobo lage godike meaning to hoise kind one should be human HUMANE okay human next ami eta word long difference aru difference so difference DEFERENCE a difference to meaning hoise respect aru jitu difference DIFFERENCE hetu hoise distinction what is the difference between culpable homicide and murder aru jitu difference DEFERENCE hetu hoise respect okay young men should pay due deference to the wishes of their elders sentence essay aru essay sobe jane ESSAY essay etu sobe jane ki hoy etu eta composition hoy so your meaning hoise composition his essay is full of grammatical errors tar essay khon gute grammar mistake hoise gute grammar bhul aru essay ASSAY essay mane hoise test but try the purity of jene আপুনি ধৰক খুন কিনিব তো খুনটো কিনা আগত আপুনি ভালকে চাই সিটি তাক টেস্ট কৰিব কি একচুয়াল খুন হয় নে নহয় আজিকালি টেস্ট মেশিন উলাই গল ইভেন তানিষ্কত টেস্ট কৰে মই দুমাহৰ আগত কিনিছিলো ভাইটিৰ বিয়াৰ সময়ত তো তেতিয়াও তানিষ্কত যেতিয়া মই কিনিব গৈছিলো তেতিয়া হেতু টেস্ট কৰিলে মানে টেস্ট কৰিব পাৰিলে মানে গোল্ডে হক ডায়মণ্ডে হক জিএন হক তাক টেস্ট কৰিব পাৰি so test machine ulai gol hetu mane test koratu so apnaka eta dhuniya sentence likhibo pare essay the gold before you purchase essay the gold before you purchase ASSAY okay next ahi gol difference kolwe okay break aru break BREAK sobe jane mane to tear bhangi dia to tear okay aru break BRAKE break hetu meaning hoise a device for stopping a machine গাড়ীৰ যে ব্ৰেক হেতুৱে আকৌ এটা মেচিন ষ্টপ কৰিবৰ কাৰণে যেটো আমি ব্ৰেক মাৰো হেতুৱে হৈছে BRAKE okay a device to stop a machine so symmetry and symmetry CEMETRY হেতু symmetry মানে কি বাৰু জানে ন burial ground যত ধৰক পুটা যায় আৰু symmetry SYMMETRY এটোৱে হৈছে মানে আপোনালোকক মই পঢ়াই আছো মই এগাল পঢ়াইটো দিয়া নাই
এটা প্ৰপৰচনেট নি আছো হয়নে মই জানো কিমান প্ৰপৰচনত নিলে গুটে বছৰটো শেষ হ'ব মই পঢ়োৱাৰ আগত আপোনালোকৰ বাবে গুটে প্ল্যানটো মই নিজে বনাই লওঁ যে এনেকৈ মাহেকত ইমানটা লেসন ইমানটা টপিক খতম কৰিলে 12 মাহত ইমান হ'ব আৰু 12 মাহতহে মোৰ এই কোৰ্সটো কমপ্লিট হ'ব যে এই প্ৰপৰচনটো যেটো হয় ন এইটোৱে হৈছে সিমেট্ৰি Jane architect knows the keen sense of symmetry. An architect has a keen sense of symmetry. Architect ejonor pura sense thake kiman ki dibo lagibo kiman kenekoi dibo lagibo kiman tu juk mark sob telokor sense thake hoine nohoy hetue hoise symmetry. Next ami word loi lo stationary aru stationary eto agote ebar ahi goise stationary STATIONARY hetu hoise fixed jeneke art khon ঘুৰি আছে but যেনেকৈ আগতে ভাবিছিলে যে আৰ্টখন ঘুৰি নাথাকে এটো ষ্টেচনাৰী হয় বাট এতিয়া প্ৰুফ হল যে আৰ্টখন ঘুৰি আছে আৰু ষ্টেচনাৰী মানে হৈছে আমি যে কোন ষ্টেচনাৰী শপলৈ যাও তা মানে এইবিলাক পেন পেন্সিল কিবা কিবি কিনিবলৈ যাও হেবিলাক ওকে সো হি ইজ দ্য ম্যানুফ্যাকচারার অফ স্টেশনারি গুডস হল নেক্সট আমি এটা লাস্ট ওয়ার্ড আজিৰ ভিডিওটোৰ হেতুৱে হৈছে উইক আৰু উইক WEAK উইক উইক মানে হৈছে যেটো আপোনাৰ frail বুলি যা কও আমি দুৰ্বল frail ওকে দুৰ্বল আৰু week WEEK হেতু হৈছে 7 days week or যেটো 7 days হেতুকে 7 days টুকে week বুলি কয় এটা শব্দত ওকে so I spent a week in Bangalore হয় না এনেকৈ লিখিব পাৰে আজি ভিডিওটো দিমানে কাইলে নতুন ভোকাবুলাৰি লৈ আহি যাম দুদিন মানৰ পিছত এসে স্টাৰ্ট কৰিম প্ৰথম এসেখন ভাবিছো মই হয়তো ইউনিফৰ্ম সিভিল কোড PIL এনেকুৱা ধৰণৰ কিবা ইজি এটা টপিক লম যেটো টপিক আপোনালোকৰ বুজিবলৈ সহজ হ'ব আৰু মোস্ট প্ৰবাবলি কাইলে বা পৰহিলে ভিতৰত এসে আহি আছে I hope যে আজিৰ ভিডিওতে আপোনালোকক অকনমান হেল্প কৰিলে মনত ৰখাত সহায় কৰিলে যদি কৰিলে তেতিয়া হলে ভিডিওটো চাব আৰু চাই পেলাই নপঢ়াকৈ নাথাকিব লগতে কিবা যদি খুদিব লগা থাকে কমেন্টৰ জৰিয়তে মোক খুদিব আপোনালোকৰ ইচ এন্ড এভৰি কমেন্টস মই স্যাটাৰডে পঢ়ো গতিকে না ভাবিব যে মেমে ৰিপ্লাই দিয়া নাই কি হল ৰিপ্লাই নাই দিয়া মানে মই স্যাটাৰডে পঢ়িমেই আজিলৈ আহো কাইলৈ আকৌ লগ পাম নমস্কাৰ